हेलो गाइस, गुड मॉर्निंग। तो कैसे हैं आप लोग? उम्मीद है आप लोग अच्छे होंगे। तो बहुत दिन पीछे आरो एटा नतुन ब्लॉग होइते मैं आपन लोगों माजले आइछो। सो आज हिसे 5 जून विश्व परिवेश दिवस। तो आज केटा मान गसपुली रूम तो गसपुली रुबो लागे पारिले तो गोटे बसर टुए रुबो लागे एटा एटा आज रुबो लागे। तो अमर मुंगाईगांव एनआईकेएस ऑफिसर पर अमक सारे कइसे गसपुली रुबो लय। तो গছপুলি ৰুম তো আপোনালোকে চাই থাকক। গছপুলি ৰুম এই বতৰটো আজি বহুত ঠাণ্ডা দিছে। সো চাওক, বৰষুণ আহিব চাগে, ৰ'দ নাই। তো গছপুলি পুৱাই পুৱাই ৰুই দিওঁ। ৰুই দিয়াৰ পিছত ক'ৰবাত স্পেচিয়েল এটা ঠাইলৈ যাম, আপোনালোকে চাই থাকক, গম পাব। ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব, গম পাব মই ক'ত যাম, কি আছে আজি দিনটো। সো আশা কৰিছোঁ আপোনালোক সকলোৱে ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব। নতুন চোৱাই সো সৰু ঘৰৰ পৰা জামাই নিমন্ত্ৰণ দিছে, জামাই ষষ্ঠী বুলি কয়, জামাই ষষ্ঠী আছে আজি। সো ষষ্ঠী খাবলৈ যাম, আপোনালোকে চাই থাকক ভিডিঅ'টো সম্পূৰ্ণ কৰি গম পাব কি কি হয়, কেনেকুৱা হয় জামাই ষষ্ঠী। সো মই আপোনালোকক জামাই ষষ্ঠীৰ সম্পূৰ্ণ কি কি মানে কি কি কৰে কি মানে গছপুলি ৰুবলৈ আমাৰ স্কুলৰ তাতে গছপুলি ৰুম। তো গছপুলি ৰুই আপোনালোকক লৈ যাম মোৰ সৰু ঘৰলৈ ষষ্ঠী খাবলৈ। তো চাই থাকক ষষ্ঠীত কি হয়, কেনেকুৱা হয়, কি কি কৰে, কি কি নীতি নিয়ম আছে, কি নিয়ম কৰে শাহৰীয়ে। তো বহুত বহুত কিবা কিবি আছে। সো আপোনালোকে চাই থাকক, মই আপোনালোকক দেখুৱাই যাম। তো সম্পূৰ্ণ কৰি চাব ভিডিঅ'টো। তো গাইছ কি খবৰ, আহিলোঁ গছপুলি ৰুব। তো চাই থাকক আপোনালোকে ভিডিঅ'টো। গছপুলিতো পাৰিলে গোটেই বছৰটোৱেই লগাব লাগে, কাৰণ গছৰ প্ৰয়োজনীয়তা আমি সকলোৱে জানো। সো দিনক দিনে আমাৰ যিয়ে পৰিস্থিতি হৈ আছে, আজি গছপুলি নৰুৱাটো আমাৰ বহুত অসুবিধা হ'ব। সো সবকে ৰিকুৱেষ্ট কৰিছোঁ আজি, অথচ যিয়ে নহওক গোটেই বছৰ যি নহওক, তো আজিৰ দিনটোত সকলোৱে এটাকৈ হ'লেও গছপুলি ৰুব লাগে। সো সকলোৱে এটাকৈ হ'লেও গছপুলি ৰুব। তো যাবলৈ ওলালোঁ ষষ্ঠী খাব, লগত আছে নৱজ্যোতি, ভতিজা হয় মোৰ। তো চাই থাকক যাই কি হয় কি কৰোঁ। ৱাইফ তাতে আছে মাকৰ ঘৰত, তো মই আৰু মোৰ ভতিজা যাই আছোঁ ষষ্ঠী খাব। তো আপোনালোকে চাই থাকক কি হয় যাই, সব দেখুৱাই থাকিম আপোনালোকক। তো এইটো লৈছোঁ বেগত কিবা কিবি, এইটো একদম ফল মূলৰ পৰা আদি কৰি এই কাপোৰ কানি সব লৈছোঁ। আৰু বজাৰত যাম, বজাৰত যাই কেইটামান মিঠাই ল'ম, আৰু 15টা লৈ আহিছে, আৰু কেইটামান ল'ম 10টামান লৈ যাম তাৰপিছত। তো আপোনালোকে চাই থাকক ভিডিঅ'টো, ভাল পালে লাইক কৰিব, চাই থাকক। তো গাইছ আহি পালোঁ, বহি আছোঁ ঘৰত, কাৰেণ্ট চাৰেণ্ট নাই, বহি আছোঁ ইয়াতে ৰাস্তাত ছাগলী মাৰি আছে, তাতে ছাগলৰ মাংস দি খুৱাব। তো মাৰি আছে তাতে যাই আছোঁ, চাই থাকক। মেংগো, আপেল, বেনানা, তাৰপিছত কি দে, এই আঙুৰ, এই বহুত কিবা কিবি, আৰু ৰসগোল্লা, দৈ, দৈ চিৰা, মজা মজা। I need a second to take a breath to keep me guessing with what you said. You're in my head. We're under pressure, we're sinking deep like stormy weather. Can't seem to breathe when you're with me. I don't want
it up, feeling frustrated. It ain't enough to fix a lie. If you're gonna break me, I know I won't stay. I don't wanna wait here, you push me away. If you're gonna choose, you don't know what to do. I don't wanna lose you, but don't wanna lose me too. I need a second to take a breath, to keep me guessing with what you said. You're in my head.